ছাত্ৰ ছাত্ৰীসকল, সংখ্যা এটা দহ, এশ, এক হেজাৰ আদিৰে হৰণ কেনেদৰে কৰিব পাৰি আজি আমি শিকিম। তোমালোকে এটা কথা জানানে, সংখ্যাবোৰক দহ, এশ, এক হেজাৰ আদিৰ দৰে সংখ্যাৰে হৰণ কৰিবলৈ সকলোতকৈ সহজ। আহাচোন কেইটামান অংক কৰি চাওঁ। প্ৰথমতে চাৰি হেজাৰ পঁয়ষষ্ঠিক দহেৰে হৰণ কৰিব লাগে। ইয়াতে আমি প্ৰথমতে অংকটো লিখি লৈছোঁ, চাৰিবাৰ দিম, দহ চাৰি গুণ চল্লিছ, চল্লিছৰ পৰা চল্লিছ গ'ল, শূন্য থাকিলে ওপৰৰ পৰা ছয়টো নমাই আনিম। এতিয়া দহেৰে যিহেতু ছয়ক হৰণ কৰিব নোৱাৰি, ওপৰত শূন্যবাৰ দিম, ছয়ৰ পৰা শূন্য গ'ল, থাকিল ছয়। এতিয়া পাঁচটো তললৈ নমাই আনিম, পঁয়ষষ্ঠিক ছয়বাৰ দিলোঁ, ষাঠি হ'ল, পঁয়ষষ্ঠিৰ পৰা ষাঠি গ'ল, থাকিল পাঁচ। ভাগশেষ আমি পাইছোঁ পাঁচ। আমি দহেৰে হৰণ কৰিছিলোঁ, ইয়াতে এটা শূন্য আছে আৰু ভাগফল পাইছোঁ আমি চাৰিশ ছয়। আৰু এটা কথা চোৱা তোমালোকে, যিটো আমি সংখ্যা হৰণ কৰিছিলোঁ সেইটোৱে আমি পাইছোঁ ভাগফলত, আৰু ভাগশেষত আমি শেষৰ যিটো অংক আছে সেইটো পাইছোঁ। পিছৰ অংকটো চাওঁ, তিনি হেজাৰ এশ চৌৰান্নব্বৈক আমি দহেৰে হৰণ কৰিব লাগে। অংকটো লিখি লৈছোঁ প্ৰথমতে। এতিয়া আমি তিনিক যিহেতু হৰণ কৰিব নোৱাৰোঁ, গতিকে আমি একত্ৰিছক কৰিম, তিনিবাৰ গ'ল ত্ৰিছ, একত্ৰিছৰ পৰা ত্ৰিছ গ'ল, থাকিলে এক। এতিয়া আমি ওপৰৰ পৰা নটো নমাই আনিম, একবাৰ দিলোঁ, দহ হ'ল, ঊনৈছৰ পৰা দহ গ'ল, থাকিল ন। এতিয়া চাৰিটো আমি তললৈ নমাই আনিম, এতিয়া নবাৰ দিম, নব্বৈ, চৌৰান্নব্বৈৰ পৰা নব্বৈ গ'লে, থাকিলে চাৰি। ইয়াতেও তোমালোকে চোৱা, ভাগফল পাইছোঁ আমি তিনিশ ঊনৈছ আৰু ভাগশেষ চাৰি। আমি দহেৰে হৰণ কৰিছিলোঁ, ইয়াতে এটা শূন্য আছে, আমি ভাগশেষো পাইছোঁ এটা অংক। গতিকে আমি ইয়াৰ পিছৰ অংকবিলাকত আমি আৰু ভালদৰে বুজি পাম। ইয়াতে আমি দহেৰে হৰণ কৰিছোঁ দুটা অংকতে, আৰু দুয়োটাতে আমি ভাগশেষ এটা এটা সংখ্যা পাইছোঁ, আৰু বাকীখিনি আমি ভাগফল হিচাপে পাইছোঁ। ইয়াৰ পিছত আমি এতিয়া এশৰে হৰণ কৰি চাম। সাতশ ঊনসত্তৰক আমি এশৰে হৰণ কৰিম। প্ৰথমতে অংকটো লিখি ল'ম, এশৰে সাতবাৰ দিলোঁ, সাতশ, ভাগশেষ থাকিল ঊনসত্তৰ। এতিয়া ইয়াতেও চোৱা, সাতশ ঊনসত্তৰ হৰণ কৰিছিলোঁ, ইয়াতে এশত দুটা শূন্য আছে আৰু আমি ভাগশেষ পাইছোঁ দুটা অংক, আৰু ভাগফলত প্ৰথম যিটো অংক আছে সংখ্যাটোৰ সেইটো পাইছোঁ। গতিকে প্ৰথমতে আমি দহত পাইছিলোঁ এটা ভাগশেষ, আৰু ইয়াতে দুটা পাইছোঁ। ইয়াতে আকৌ চোৱা, ন হেজাৰ এশ তেইছ, এশৰে হৰণ কৰিব লাগে। প্ৰথমতে অংকটো লিখি লৈছোঁ, এশৰে আমি প্ৰথমতে নবাৰ দিম, নশ হ'ল, বাৰ আহিলে তললৈ, তিনিটো তলত নমাই আনিম, এশ তেইছক একবাৰ দিলে এশ হ'ব। এতিয়া আমি তেইছ পাইছোঁ ভাগশেষ, ইয়াতেও ন হেজাৰ এশ তেইছ আছিলে, ইয়াৰে আমি এশৰে হৰণ কৰিছোঁ দুটা শূন্য আছিলে, আৰু আমি ভাগশেষো পাইছোঁ দুটা সংখ্যা। তেনেদৰে ভাগফলত আমি প্ৰথমৰ যি দুটা আছিলে সেই দুটা পাইছোঁ। এতিয়া আমি দহ আৰু এশৰে হৰণ কৰি চালোঁ, আৰু দেখিছোঁ দহত আমি এটা ভাগশেষ পাইছিলোঁ আৰু এশত দুটা ভাগশেষ পাইছোঁ। এতিয়া আমি এক হেজাৰেৰে হৰণ কৰি চাম। দুহেজাৰ তিনিশ ওঠৰক আমি এক হেজাৰেৰে হৰণ কৰিম। দুবাৰ দিলোঁ, দুহেজাৰ হ'ল, ভাগশেষ হ'ল তিনিশ ওঠৰ। ইয়াতেও আমি ভাগশেষ পাইছোঁ তিনিটা অংক থকা এটা সংখ্যা, আমি হৰণ কৰিছিলোঁ এক হেজাৰেৰে। ইয়াত চাইছোঁ আঠ হেজাৰ দুশ এক, হৰণ কৰিব লাগে এক হেজাৰেৰে। প্ৰথমতে অংকটো লিখি ল'ম, এতিয়া আঠবাৰ দিলোঁ, আঠবাৰ দিলে এক হেজাৰেৰে আঠ হেজাৰ হ'ল, ভাগশেষ হ'ব দুশ এক। ইয়াতেও আমি যিটো সংখ্যা হৰণ কৰিছিলোঁ তাৰে শেষৰ তিনিটা অংক ভাগশেষ হিচাপে পাইছোঁ। আমি হৰণ কৰিছিলোঁ এক হেজাৰেৰে, এক হেজাৰত তিনিটা শূন্য আছে আৰু ভাগশেষো আমি পাইছোঁ তিনিটা অংক থকা সংখ্যা এটা। এনেদৰে আমি যিকোনো সংখ্যা এটাকে যেতিয়া দহেৰে বা এশৰে বা এক হেজাৰ আদিৰে হৰণ কৰোঁ,
সেই সংখ্যাটোকে আমি ভাগফল আৰু ভাগশেষ হিচাপে পাওঁ। যদি এটা শূন্য থাকে শেষৰটো হয় ভাগশেষ, যদি দুটা শূন্য থাকে তেতিয়াহ'লে শেষৰ দুটা অংক ভাগশেষ হয়, আৰু যদি তিনিটা শূন্য থাকে তেতিয়াহ'লে শেষৰ তিনিটা ভাগশেষ হিচাপে আমি পাওঁ। ইয়াতে মই তোমালোকক কেইটামান অংক দিছোঁ যাতে তোমালোকে ঘৰত অভ্যাস কৰিব পাৰা। মই শিকোৱা ধৰণে তোমালোকে ঘৰত অভ্যাস কৰিলে তোমালোকে ভালদৰে বস্তুখিনি আয়ত্ত কৰিব পাৰিবা আৰু খুব সহজতে দহ, এশ, এহেজাৰ বা তাতকৈ যদি ডাঙৰো হয় শূন্য থকা সংখ্যাৰে তোমালোকে হৰণ কৰিবলৈ খুব সহজতে কৰিব পাৰিবা। গতিকে আজিলৈ ইমানখিনিয়ে।